असम सरकार ने 1,00,000 नियुक्ति के अपने वादे को पूरा करने की दिशा में एक कदम और आगे बढ़ाते हुए तीसरे और चौथे वर्ग की लिखित परीक्षाओं का आयोजन किया था। अब चौथे वर्ग के लिए आयोजित लिखित परीक्षा के परिणाम घोषित कर दिए गए। 13,341 पदों के लिए हुई लिखित परीक्षा में 4,00,000 से अधिक अभ्यर्थी शामिल हुए थे। तकरीबन 27,000 अभ्यर्थियों ने परीक्षा उत्तीर्ण कर ली है। अब इन अभ्यर्थियों को मौखिक परीक्षा भी पास करनी होगी, जिसके बाद ही सरकारी विभागों में इनकी नियुक्ति की जाएगी। सरकारक धन्यवाद ज्ञापन करिबा बिचारिसु जे एनेदरे स्वच्छ आरु निकाभावे পরীক্ষাটো অনুষ্ঠিত হৈছে। এইটো যেনেকৈ এক্সামটো দিছিলোঁ একদম 100% মানে এটা মানে যিটো এক্সাম দি আহিছিলোঁ অলপ এটা আশা আছিল যে ইমান নাম্বাৰ পাম, ইমান নাম্বাৰ পালে হ'ব। পিছলে আজি ৰিজাল্ট যিটো চাইছোঁ তাত নাম্বাৰটো পাই যিটো মানে ৰিজাল্ট আহিছে খুবেই ভাল লাগিছে আৰু অসম চৰকাৰলৈ অশেষ ধন্যবাদ জ্ঞাপন। ধুনীয়াভাৱে পৰীক্ষা গৈছে আৰু ভাবামতে মানে ফলটো পাইছোঁ আৰু চৰকাৰকো মই ধন্যবাদ দিব বিচাৰোঁ। কাৰণ দুমাহো হোৱা নাই আজি ইমান সোনকালে চৰকাৰতে ইমান সোনকালে মানে ৰিজাল্টটো দিছে আৰু যদি ভৱিষ্যতে যদি এনেকৈ যদি নিকাভাৱে হয় তেতিয়া সকলো কেণ্ডিডেটে এটা ভাল হ'ব। অসম চৰকাৰৰ বিজেপি চৰকাৰ যিটো যেতিয়াৰ পৰা আহিল তেতিয়াৰ পৰা আমাৰ নিমুনে যিবিলাক ল'ৰাকেইটা আছে ইহঁতে নিকা স্বচ্ছকৈ এনেকৈ চাকৰি পালে যে আগৰ কংগ্ৰেছৰ দিনত নিজে কংগ্ৰেছৰ বহুত বছৰ ই কৰিলোঁ কিন্তু কোনোদিনেই এনেকুৱা আজিৰ নিচিনা আজি বিজেপি চৰকাৰৰ নিচিনাকৈ চাকৰি কোনেও ল'ব পৰা নাছিল এনেকুৱা নিকা আৰু স্বচ্ছ হিচাপে। নমস্কাৰ ডক্টৰ হিমন্ত বৰ্মা, আপুনি আমাৰ দিব্যাংগসকলক বহুতখিনি সহায় সহযোগিতা আৰু উৎসাহ উদ্দীপনা জনাইছে। আপোনালৈ মই বহুত আশীৰ্বাদ আৰু বহুত ধন্যবাদ জনাইছোঁ। পৰীক্ষাটো বহুত স্বচ্ছ আৰু নিকাভাৱে হৈছিলে, বহুত মানে পৰীক্ষাটো দি ভালো লাগিছিলে। তাৰপিছত এতিয়া মই যিমানখিনি চেষ্টা কৰিছিলোঁ তাৰপিছত মই এতিয়া ফলাফলটো পাই বহুত সুখী।